Hello everyone, সকলোকে মই বনস্মিতাই মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি আঙুলি পিঠাৰ এটা ৰেচিপি লৈ আহিছো। যদি খোৱা নাই খাই চাবচোন, বহুত ভাল লাগে পিঠাবিধ খাই। তেনেহলে চাওচোন বলক কেনেকৈ বনাই এই পিঠাবিধ। তাৰ বাবে মই এই বাটিটোৰে দুবাটি পিঠাগুৰি দিছো। এইখিনি কেঁচা পিঠাগুৰি হয়। অলপমান নিমখ দিছো, নিমখ নিজৰ আন্দাজমতে দিব আৰু দুইখিনি ভালদৰে সানি ল'ব। এতিয়া অলপকে পানী দি পিঠাগুৰিখিনি মঠি লম। পিঠাগুৰিখিনি অলপ সানা হৈ গৈছে। এতিয়া মই অলপ ঘিউ দি আকৌ অলপমান সানি লম। মোৰ পিঠাগুৰিখিনি সনা হৈ গৈছে। এতিয়া এইখিনি মই অলপ সময় ঢাকি থম আৰু এফালে গেছত মই কেৰাহীটো বহাই লৈছো। গেছৰ ফ্লেমটো লো কৰি ৰাখিব আৰু মই এফালে আধা লিটাৰ গাখীৰ লৈছো। এইখিনি দি দিম। এতিয়া মই ফ্লেভাৰৰ কাৰণে 3টামান ইলাচি খুন্দি পেলাই দি দিছো। তেজপাতো দিব পাৰে, মই অকল ইলাচিহে ব্যৱহাৰ কৰিছো। আৰু এতিয়া 4-5 চামুচমান চেনি দিছো। আপোনালোকে নিজৰ আন্দাজমতে চেনি দিব, যিমান মিঠা খায় সিমান দিব। এতিয়া লো ফ্লেমত ৰাখি পেলাই মই গাখীৰখিনি লৰাই থাকিম। 10 মিনিটমান ঢাকি ৰখাৰ পিছত আকৌ মই মঠি লম। আৰু এতিয়া অকমান ঘিউ লৈ হাততো সানিম আৰু যোনখন প্লেটত পিঠাখিনি বনাই থম সেই প্লেটখনত অকমান সানি লম যাতে পিঠাখিনি লাগি নধৰে। এতিয়া মই সৰু সৰু বল বনাই পিঠাখিনি বনাই লম। পিঠাখিনি নিজৰ ইচ্ছামতে দীঘল বা চুটি কৰিব পাৰে, নিজৰ ইচ্ছামতে বেলেগ বেলেগ শেপতো বনাব পাৰে। এতিয়া মই গোটেইখিনি পিঠা বনাই লম। এয়া মোৰ গোটেইখিনি পিঠা বনাই হৈ গ'ল। মই একেটা চেপতে গোটেইখিনি বনালো। এয়া গাখীৰখিনি উতলি আধা হৈ গ'ল। এতিয়া লো ফ্লেমতে ৰাখি মই পিঠাখিনি এটা এটাকৈ দি ল'ম। পিঠাখিনি দিয়াৰ পাছত মই 20 মিনিটমান লো ফ্লেমতে উতলিবলৈ দিলো। এয়া মোৰ আঙুলি পিঠা হৈ গ'ল। আপোনালোকে যিমান পনীয়াকৈ খাবলৈ বিচাৰে তেনেকৈ ৰাখিব পাৰে বা ডাঠ হৈ গ'লে আকৌ অলপ গাখীৰ দি দিব পাৰে। এয়া মোৰ আঙুলি পিঠা হৈ গ'ল।
যদি এই পিঠাবিধ খাই পোৱা নাই তেনেহ'লে এবাৰ বনাই চাবচোন, খাই ভাল লাগে। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ৰেচিপিটো ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। যদি মোৰ ভিডিঅ'সমূহ নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানেই। তেনেহ'লে অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। তেতিয়ালৈ বাই বাই।